नमस्कार दर्शक এই মুহূৰ্তত আহি পৰিছে ৰাতিপুৱাৰ বহুত কেইটা গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 19 ডিসেম্বৰ। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা বহু কেইটা গুৰুত্বপূৰ্ণ খবৰ যুগুত কৰা হৈছে আৰু এনে ধৰণৰ খবৰসমূহ নিতৌ পাই থাকিবলৈ আপোনালোকে চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব, লগতে ভিডিঅটোত লাইক এটা কৰি দিব। তেন্তে আহক দৰ্শকসকল আজিৰ খবৰ কেইটা আৰম্ভ কৰো। দৰ্শকসকল ৰাতিপুৱাৰ প্ৰথমটো খবৰ হৈছে এটা ডাঙৰ খবৰ, আপোনালোকে জানিবলগীয়া খবৰ। পাকিস্তানৰ কৰাচী চহৰত সংঘটিত হোৱা ভয়াৱহ বিস্ফোৰণত অতি কমেও 10 গৰাকী লোকৰ মৃত্যু হোৱাৰ লগতে 13 গৰাকী লোক আঘাতপ্ৰাপ্ত হৈছে। কৰাচী চহৰৰ পাৰাচা চকত এই ভয়ংকৰ বিস্ফোৰণটো সংঘটিত হয়। অতি উচ্চ প্ৰাবল্যৰ বিস্ফোৰণটোৰ পিছত বৰ্তমানো উদ্ধাৰ অভিযান অব্যাহত আছে। হয়তো সন্ধিয়াৰ ভাগলৈ মৃত্যু হোৱা লোকৰ সংখ্যা আৰু বৃদ্ধি পাব পাৰে। বিস্ফোৰণটোত আঘাতপ্ৰাপ্ত লোকসকলক কাহিদ মহাতাৰমা বেঞ্জিৰ ভুট্টু হস্পিটেল ট্ৰমা চেণ্টাৰত ভৰ্তি কৰোৱা হৈছে। ইপিনে আঘাতপ্ৰাপ্ত 13 গৰাকী লোকৰ ভিতৰত 4 গৰাকী লোকৰ অৱস্থা অতি সংকটজনক বুলি জানিব পৰা গৈছে। এই শক্তিশালী বিস্ফোৰণৰ পিছতে ঘটনাস্থলীত বোমা বিশেষজ্ঞৰ এটা দল উপস্থিত হৈ ঘটনা সন্দৰ্ভত তদন্ত আৰম্ভ কৰিছে। গেছ পাইপলাইনৰ বিসংগতিৰ ফলতে এই বিস্ফোৰণটো সংঘটিত হবলৈ পালে বুলি প্ৰাথমিক তদন্তত প্ৰকাশ পাইছে। এই বিস্ফোৰণটোৰ ফলত গেছ পাইপলাইনৰ ওচৰত থকা এটা ব্যক্তিগত বেংকৰ যথেষ্ট ক্ষতিসাধন হয় আৰু বেংকটোৰ বহুকেইজন কৰ্মচাৰী জুই উত্তাপত মৃত্যু হয়। ৰাতিপুৱাৰ 2 নম্বৰটো খবৰ হৈছে এটা অতিকে ভয়ংকৰ পথ দুৰ্ঘটনা। দুৰ্ঘটনাত পতিত হয় এখন ট্ৰাক। দুৰ্ঘটনাৰ দৃশ্য ইমানেই ভয়ংকৰ যে বহু লোকৰে গাৰ নোম শিয়ৰি উঠে, কিয়নো ট্ৰাকখনৰ এটা অংশ দলঙৰ বহু তলত সৰি পৰাৰ লগতে আনটো অংশ দলঙত ওলমি ৰৈছে। এয়া মিডল অসম ইউটিউব চেনেলৰ সকলো দৰ্শকসকলক দেখুৱাবলৈ আমি যত্ন কৰিছো। দৰ্শকসকল এই দুৰ্ঘটনাটো সংঘটিত হৈছে দেশৰ মৃত্যুৰ পথ হিচাপে জনাজাত যমুনা এক্সপ্ৰেছৱেত। যমুনা এক্সপ্ৰেছৱেত এখন ট্ৰাকৰ চালকৰ সামান্য চকু লাগি ধৰাৰ ফলতেই এই ভয়াৱহ পথ দুৰ্ঘটনা সংঘটিত হয়। প্ৰচণ্ড জোৰে ট্ৰাকখনে দলঙৰ ৰেলিঙত খুন্দা মাৰে, যাৰ ফলত ট্ৰাকখন দুটুকুৰা হৈ দলঙৰ তলৰ পথত চালকে সৈতে ভাঙি পৰে, ফলত গুৰুতৰভাৱে আহত হয় ট্ৰাকখনৰ চালকগৰাকী। দুৰ্ঘটনাৰ পিছতে খবৰ লাভ কৰি ঘটনাস্থলীত উপস্থিত হয় আৰক্ষী। আৰক্ষীয়ে আঘাতপ্ৰাপ্ত চালকক উদ্ধাৰ কৰাৰ লগতে ট্ৰাকৰ ভগা অংশ দুটাও ঘটনাস্থলীৰ পৰা আঁতৰ কৰে। চালকগৰাকীক বৰ্তমানে সংকটজনক অৱস্থাত হস্পিটেলত ভৰ্তি কৰোৱা হৈছে। আনহাতে শীতৰ আগমনৰ লগে লগে যমুনা এক্সপ্ৰেছৱেত যান বাহনৰ গতিবেগো হ্ৰাস কৰা হৈছে। প্ৰতি ঘণ্টা 20 কিলোমিটাৰৰহে অনুমতি দিয়া হৈছে। আজি ৰাতিপুৱাৰ পৰৱৰ্তী খবৰটো হৈছে বাক্সাৰ নাগৰিজুলিত সংঘটিত হৈছে এক ভয়ংকৰ পথ দুৰ্ঘটনা। দুৰ্ঘটনাত থিতাতে নিহত হৈছে এজন লোক। বাক্সাৰ নাগৰিজুলিৰ কলেজ চকত সংঘটিত হয় এই ভয়ংকৰ পথ দুৰ্ঘটনা। থিতাতে নিহত হয় এজন চাইকেল আৰোহী। বনভোজলৈ অহা বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰে ভৰ্তি তীব্ৰ বেগী বাছৰ খুন্দাত নিহত হয় লোকজন। বহু সময় ধৰি ৰাজপথতে পৰি ৰয় মৃত লোকজনৰ মঙহৰ টুকুৰা। বৰপেটা জিলাৰ বালিকুৰি আঞ্চলিক হাইস্কুলৰ পৰা ভূটান সীমান্তৰ বগামাটি অভিমুখে অহা AS15AC1040 নম্বৰৰ এখন আল্ট্ৰা বাছৰ খুন্দাত নিহত হয় লোকজন। তামোলপুৰ গুদালগুৰি পথেৰে বগামাটিলৈ গৈ থকা অৱস্থাত সংঘটিত হয় এই পথ দুৰ্ঘটনা। কথম্পি প্ৰাণ ৰক্ষা পৰে বাছখনৰ ভিতৰত থকা ছাত্ৰ ছাত্ৰী আৰু শিক্ষকসকলৰ। দুৰ্ঘটনাটোৰ পিছতে যথেষ্ট আতংকিত হৈ পৰে বনভোজলৈ অহা ছাত্ৰ ছাত্ৰীসকল। দৰ্শকসকল আজি ৰাতিপুৱাৰ একেবাৰে শেষৰটো খবৰ হৈছে চৰকাৰী ভূমি দখল কৰি নিৰ্মাণ হোৱা মন্দিৰসমূহলৈ আহিছে উচ্ছেদৰ জাননী। তিনিচুকীয়াত এখন চৰকাৰী জাননীক লৈ যথেষ্ট চাঞ্চল্যৰ সৃষ্টি হৈছে। 40টাৰো অধিক মন্দিৰত চলিব প্ৰশাসনৰ উচ্ছেদ। জিলাখনৰ 40টাৰো অধিক মন্দিৰত পৰিব পাৰে প্ৰশাসনৰ হাতুৰিৰ কোব। বৰবজাৰ চেম্বাৰ পথৰ শ্ৰী সাৰ্বজনিক শিৱ হনুমান মন্দিৰলৈ উচ্ছেদৰ জাননী। প্ৰশাসনৰ জাননীৰ পিছতে সৰব হৈ পৰিছে বিশ্ব হিন্দু পৰিষদ। প্ৰশাসনৰ নিৰ্দেশনা কোনোপধ্যে মানি নোলোৱাৰ হুংকাৰ দিছে বজৰং দলে। দৰ্শকসকল আজি ৰাতিপুৱাৰ খবৰ ইমানেই আছিল। অন্যান্য ন খবৰৰ বাবে আপোনালোকে চাই থাকিব মিডল অসম।